ছাবসক্ৰাইব কৰিব ক্লিক কৰি অল কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব নমস্কাৰ মই ইউটিউব চেনেল লৈ আজি আমি পঢ়িম দশম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথি যিটো তোমালোকৰ প্রথম অধ্যায় আছে পদ্যাংশৰ প্ৰথম অধ্যায় বৰগীত মই বৰগীত আজি তোমালোকৰ যি প্ৰশ্নাৱলী কুৱেশ্যনকেইটা আছে সেইকেইটা মই তোমালোকক বুজাই দিম আৰু চলিউচন কৰাই দিম চ' একেবাৰে সৰুকৈ মই চলিউচন কৰাই দিম যাতে তোমালোকৰ পৰীক্ষাত একেবাৰে লিখিলে ইমানখিনি সৰু লিখিলে ফোন নম্বৰ পাই যোৱা ঠিক আছে ইমান মুখস্থ কৰিব দৰকাৰ নাই চ' মই শ্বৰ্টকাটত মই তোমালোকক মেইন বস্তুখিনি মই কেনেকৈ এন্সাৰ কৰিব লাগে তোমালোকক দেখুৱাই দিম আৰু মই তোমালোকে এন্সাৰটি এন্সাৰবোৰ মানে এন্সাৰবোৰ কৰাই দিম ঠিক আছে চ' আজি পৰিম বৰগীত শ্ৰী শ্ৰী মাধৱদেৱে কি বৰগীতটো লিখিছে চ' আমি প্ৰশ্নাৱলীৰ এক নম্বৰৰ পৰা আমি ষ্টাৰ্ট কৰি তো তোমালোকে ভিডিঅ'টো লাইক কৰি দিয়া আৰু জেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰশ্নাবলীৰ প্ৰথমত দিছে ভাৱ বিষয়ক এক নম্বৰ দিছে যে চমুকৈ প্ৰশ্ন উত্তৰ দিয়া অৰ্থাৎ চমুকৈ আমাক উত্তৰ কৰিব লাগে চ' ক নম্বৰ দিছে যে নেৰিবা বান্ধৱ মোক জীৱনে মৰণে চ' গতিকে এইটোত আমাক কুৱেশ্যন কৰিছে এতিয়া যে কবিয়ে জীৱনে মৰণে নেৰিবৰ বাবে কাক অনুৰোধ কৰিছে চ' ইয়াৰ বাবে উত্তৰটো হ'ব যে কবিয়ে কবিয়ে মানে কাক বুজাইছে হেৰি শ্ৰী মাধৱদেৱক বুজাইছে চ' গতিকে কবিয়ে ভগৱানক জীৱনে মৰণে নেৰিবৰ কাৰণে অনুৰোধ জনাইছে তাৰপিছত ছ নম্বৰ কুৱেশ্যন যে স্বণক ছন্দ যোগী জহাকো ধ্যায় গতিকে ইয়াত যে স্বনক ছন্দ আদি যোগীসকলে কাক ধ্যান কৰে বুলি কৈছে চ' ইয়াৰ উত্তৰটো হ'ব যে স্বণক ছন্দ আদি যোগীসকলে ভগৱান শ্ৰীকৃষ্ণক ধ্যান কৰে বুলি কৈছে হৰিৰ ধ্যান এইখিনি দিলে চমু উত্তৰ কৈছে গতিকে এইখিনি হৈ যাব এন্সাৰ বেছি লিখিব নালাগে তাৰপিছত গ নম্বৰ যে কবি কিহত আঁতৰ হোৱা বুলি কৈছে চৰ হ'ব যে কবি সংস সাংসাৰিক দুখ বিষয় বাচনাত আঁতৰ হোৱা বুলি কৈছে চ' আঁতৰ নহয় আঁতৰ এইটো আঁতৰ হ'ব কাৰণ এইটো বৰগীতত এইটো ভাষাই লিখিব লাগিব আঁতৰ যে দুখ যি কষ্ট আছে এইবিলাক আঁতৰ হোৱা বুলি কৈছে ঘ নম্বৰ কুৱেশ্যন যে বৰগীতটি কোনে ৰচনা কৰা চতুৰ্থটো হ'ব এইটো এক নম্বৰী কুৱেশ্যন পৰীক্ষাত আহে খুবেই ইম্পৰ্টেণ্ট চ' গতিকে উত্তৰ লিখিব যে বৰগীতটি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে ৰচনা কৰা তাৰপিছত ঊন নম্বৰ কোচ্চন যে বৰগীতটি কি ৰাগত বন্ধা আছে উত্তৰ হ'ব যে বৰগীতটি বসন্ত ৰাগত বন্ধা আছে বসন্ত ৰাগত তাৰপিছত ছ নম্বৰ কোচ্চন যে কবিয়ে বান্ধৱ বুলি কাক সম্বোধন কৰিছে চত্তৰটো হ'ব যে কবিয়ে হৰিক বান্ধৱ বুলি সম্বোধন কৰিছে তাৰপিছত ছ নম্বৰ কোচ্চন লাষ্ট কুৱেশ্যন এক নম্বৰৰ যে মহ পাহ মানে কি চতুটো লিখিবা যে মহ পাহ মানে মায়াৰ বন্ধন অৰ্থাৎ আকাংক্ষা জাগতিক লোভ আদি মায়াজালৰ বন্ধন গতিকে যি বন্ধন আছে মায়াজাল আমাৰ জীৱনৰ যি বন্ধন আছে এই বন্ধনকে মহ পাছ বোলে মায়াৰ বন্ধন তাৰপিছত দুই নম্বৰ কুৱেশ্যন আমাক দিছে যে বৰগীতটিৰ মূলভাৱ লিখা চ' একেবাৰে সৎকৈ মই জাষ্ট ভালকৈ দিছোঁ যে তোমালোকক চাৰি নম্বৰ থাকি ইয়াৰ পৰা চাৰিপৰা চাৰিৰ ভিতৰত চাৰি পোৱা সেইকাৰণে মই সৎকৈ দি দিছোঁ তোমালোকে ভালকৈ পৰিবা মুগস্ত হৈ যাব পটককৈ মই ধুনীয়াকৈ দি দিছোঁ চ' বৰগেট্ৰীৰ মোৰ ভাৱ উত্তৰত প্ৰথমত দিছোঁ যে হৰিৰ মহিমা অপাৰ চণক চন্দ্ৰ সিদ্ধ মহানু মহামুনি গুণেও হৰিৰ মহিমা বুজিবৰ বাবে গভীৰ ধ্যানত মগ্ন হৈছিল তেওঁৰ প্ৰকৃত মহিমাক অৰ পেলাব নোৱাৰিলে নিগম শাস্ত্ৰেও তেওঁৰ প্ৰকৃত মহিমাক অ'ৰ পেলাব নোৱাৰিলে নোৱাৰিলে নিগম শাস্ত্ৰসমূহ তেওঁৰ যি মহিমা আছে তাক অ'ৰ পেলাব পৰা নাই বস্তুটো এইখিনি তাৰপিছত নেক্সট লাইন মই দি দিছোঁ ইয়াৰ পৰা যে যি অনন্তৰ নাগ হৰিৰ বিশ্ৰামস্থলী সেই নাগৰ সহস্ৰ মুখত তেওঁৰ মহিমা বৰ্ণনা কৰি শেষ কৰিব নোৱাৰে জ্ঞানীসক জ্ঞানী লোকে সকলো চলাত কৰিও বিচাৰি নোপোৱা শ্ৰীহৰিৰ ওচৰ পোৱাটো আসদ্ধ কাম গতিকে যিমানে জ্ঞানী নহওক কিয় শ্ৰীহৰিৰ ওচৰ পোৱাটো আসদ্ধ কাম মানে কঠিন কাম বৰ কঠিন বিষয় বিকলত আঁতৰ হৈ কয় পোৱা মানুহে আনকি তেওঁৰ চৰণ কামলত আশ্ৰয় লৈ সেই কণ্ঠৰ পৰা মুক্ত মুক্তি লাভ কৰে চ' তোমালোকে নিশ্চয়কৈ দেখিব পাৰিছা এইটো অসমীয়া অকণমান কেনেকুৱা ধৰণৰ অসমীয়া ঠিক আছে কাৰণ যিহেতু বৰগীত ব্ৰজা বুলি ভাষা গতিকে এইটো তেনেকুৱা ধৰণৰ কথাই আমি ইউজ কৰিব লাগিব তথাপি মই বহুত চিম্পুল কৰি দিছোঁ তোমালোকৰ সুবিধাৰ্থে তাৰপিছত লিখিবা পেৰা দি লিখিবা নাম্বাৰ বেছি পাবা যে হৰিৰ চৰণ যুগুল হ'ল পৰম ধন আৰু ভকতৰ বাবে হৰিয়ে হ'ল জীৱনস্বৰূপ হৰিৰ কৃপা লাভ কৰিব পাৰিলে এই সংসাৰৰ মানুহে মহ পাছৰ পৰা মুক্তি লাভ কৰিব পাৰিব তাৰপিছত আমাক এতিয়া দিছে যে বৰগীতটিৰ ৰচকৰ চমু পৰিচয় দিছে গতিকে মই পেৰা কৰি পেৰা কৰি দি দিছোঁ যাতে তোমালোকে ফুল মাৰ্ক পোৱা চত্তৰটোত লিখিছোঁ প্ৰথমত যে কবি শ্ৰী শ্ৰী মাধৱদেৱ হৈছে অসমীয়া বৈশৱ সাহিত্যৰ অন্যতম হোটা চৈধ্যশ ঊনব্বৈ চনত তেওঁ নৰনাৰায়ণপুৰৰ লেটেকু পুখুৰীত জন্মগ্ৰহণ কৰিছিল তেওঁৰ পিতৃ গোবিন্দগিৰি ভূঞা আৰু মাতৃ মনোৰমা শংকৰদেৱৰ প্ৰিয় শিষ্য আছিল মাধৱদেৱ এইখিনিকৈ এটা প্ৰেয়া শেষ কৰি দিবা তাৰপিছৰ পেৰাত লিখিবা এনেদৰে যে শ্ৰী শ্ৰী মাধৱদেৱে জীৱিত কালত ৰচনা কৰা সাহিত্য সম্ভাৰ হ'ল নামঘোষা বৰগীত ৰাজসূৰ্য দধিমথন বা অৰ্জুন ভঞ্জন ভমি লতোৱা চোৰধৰা আদি তাৰপিছত পেৰাত লিখিবা যে মাধৱদেৱৰ ভনিতা থকা মুঠ এশ একান্নটা বৰগীত পোৱা যায় আৰু লাষ্টত যে যেতিয়া মৃত্যু হৈছিলে এইখিনি উল্লেখ কৰি দিব যে সাধাৰণ অসাধাৰণ পুথিভাৰ অধিকাৰী এইজনা মহাপুৰুষে পোন্ধৰশ ছিয়ানব্বৈ চনত কোচবিহাৰৰ ভেলাডাংগাত ইহলীলা ইহলীলা স্মৰণ কৰে চাৰি নম্বৰ ব্যাখ্যা কৰা ক নম্বৰ কোচেন যে চহস্ৰ বয়নে যাৰ নপাৱন্ত সীমা অধমে জানিব যে কেনে তোমাৰ মহিমা চ' ইয়াৰ আমাৰ ব্যাখ্যা কৰিব গৈছে এই লাইনটোত আমাক কি কৈছে চ' গতিকে ইয়াত প্ৰসংগ আছে সংগতি আৰু ব্যাখ্যা লিখিম চ' গতিকে এনেকৈ উত্তৰটো লিখিবা তোমালোকে প্ৰথমত প্ৰসংগ মানে এই কথাটো কৰ পৰা তুলি দিছে চ' গতিকে প্ৰসংগত লিখিম যে উক্ত কবিতা ফাঁকি আমাৰ পাঠ্যপুথ্ৰিৰ অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত বৰগীত নামৰ প্ৰাৰ্থীৰ পৰা উদ্ধত কৰা হৈছে তাৰপিছত সংগতিটো লিখিবা মানে এইটো মানে কি বুজাইছে যে উক্ত ক কথা ফাঁকীত হৰিৰ মহিমা বৰ্ণনা কৰিবলৈ গৈ কবি মাধৱদেৱে কবিতা ফাঁকীৰ ব্যাখ্যা কৰিছে গতিকে তাৰপিছত আমি ব্যাখ্যাটো দি দিম এনেকৈ লিখিলে ফুল নম্বৰ পাবা ঠিক আছে গতিকে ব্যাখ্যাটো লিখিবা যে এই সংসাৰৰ একমাত্ৰ প্ৰাণকৰ্তা হৈছে শ্ৰীহৰি তেওঁৰ মহিমা অপাৰ সিদ্ধ মহামুনিৰ ধ্যান কৰিও শ্ৰীহৰীৰ মহিমা আয়ত্ত্ব কৰিব পৰা নাই নিগম নিগম শাস্ত্ৰই তেওঁৰ মহিমাৰ অন্ত পেলাব নোৱাৰে অন্ত নাগ হৰিৰ বিশ্ৰমস্থলী সেই নাগৰ সহস্ৰ মুখে মুখেও তেওঁৰ মহিমাৰ কথা বৰ্ণনা শেষ কৰিব পৰা নাই কবিয়ে বুজি উঠিছে যে হৰিৰ কৃপাৰ অবিহনে তেওঁৰ মহিমা আয়ত্ত কৰাটো অসম্ভৱ তাৰপিছত শ নম্বৰ কুৱেশ্যন যে আতুৰ ভৈলহী হৰি বিষয় বিকলে কৰিঅ উদ্ধাৰ মুখ চৰণ কমলে চ' ইয়াৰ উত্তৰটো লিখিব প্ৰথম পচন্দ কৰিবা কৰ পৰা উঠাই দিছে এইটো লিখিবা যে প্ৰসংগ উক্ত কবিতাভাকী আমাৰ পাঠ্যপুথিত অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত বৰগীত নামৰ পাটিৰ পৰা তুলি দিয়া হৈছে গতিকে সংগতিটো লিখিবা সংগতি যে উক্ত কবিতা ভাকীৰ দ্বাৰা সংসাৰৰ মায়া পাশৰ মুক্তি পথ দেখুৱাবলৈ হৰিক প্ৰাৰ্থনা জনোৱাৰ কথা কৈছে গতিকে সংসাৰৰ মায়া পাশৰ পৰা মুক্তি পাবলৈ হৰিক অৰ্থাৎ ভগৱানক প্ৰাৰ্থনা জনোৱাৰ কথা কোৱা হৈছে তাৰপিছত ব্যাখ্যাটো এনেদৰে লিখিবা যে মানুহ হ'ল সাংসাৰিক সংসাৰিক এই সংসাৰৰ সকলো মন্ত্ৰাসৰ উচ্চ বৈষয়িক মুখৰ ঠাই এই সংসাৰ সন্তেচিয়া সন্তেচিয়া ঠিক আছে এইটো খন্তেকীয়া নাম হ'ব এইটো হ'ব সন্তেকীয়া সুখ সম্পদে মানুহৰ এনেকৈ গ্ৰাস কৰে যে তেওঁলোকে খন্তেকীয়া সুখ জীৱনৰ একমাত্ৰ সত্য বুলি ভুল কৰে কিছুমান বাসনাত নিমগ্ন হৈ মানুহে নানা পাপ কৰ্মত লিপ্ত হয় ফলত জীৱন হৈ পৰে যন্ত্ৰণাময় জীৱনে মৃত্যু পৰ্যন্ত ভোগ কৰে এই যন্ত্ৰণা দুখ বেদনাত জৰ্জিত হৈ মানুহে উপলব্ধি কৰে যে মানৱ জীৱন ক্ষস্থায়ী এই যন্ত্ৰণাৰ মুক্তি পাবৰ বাবে মানুহে হাহাকাৰ কৰি ফুৰিছে নিৰূপায় হৈ কবিয়ে হৰিচৰণত শৰণ লৈছে কাৰণ কবিয়ে বিশ্বাস কৰে সংসাৰৰ সমস্ত যন্ত্ৰণাৰ পৰা মুক্ত দিব মুক্তি ইয়াত হিচিকাৰ এটা দি দিবা ঠিক আছে ইয়াত মুক্তি হ'ব মুক্তি হিচিকাৰ এটা দি দিবা যে সংসাৰৰ সমস্ত যন্ত্ৰণাৰ পৰা মুক্তি দিব পাৰে একমাত্ৰ শ্ৰীহৰি এইটো মুক্ত হৈ আছে এইটো হ'ব মুক্তি হিচিকাৰ এটা দি দিবা মুক্তি দিব পাৰে একমাত্ৰ শ্ৰীহৰিয়ে তাৰপিছত গ নম্বৰ কুৱেশ্যন যে তোমাৰ চৰণ দুই মোৰ মহা ধন ভকতজনৰ নিজ তুমি চে জীৱন চ' ইয়াত প্ৰসংগ উত্তৰত লিখিব প্ৰসংগ যে প্ৰসংগ উক্ত কবিতাভাঁকি আমাৰ পাঠ্যপুথিত অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱ বিৰচিত বৰগীত নামৰ প্ৰাৰ্থীৰ পৰা তুলি দিয়া হৈছে তাৰপিছত সংগতিখিনি লিখিম যে উক্ত পদ ফাঁকিৰ জৰিয়তে মহাপুৰুষজনাই কৈছে যে ভগৱানৰ চৰণতে ভক্তসকলে প্ৰকৃত জীৱন আৰু ভক্তসকলৰ বাবে ভগৱানৰ চৰণ দুখনেই হ'ল অমূল্য সম্পদ এতিয়া আমি ব্যাখ্যাটো কৰিম যে কবিৰ মতে সংসাৰৰ মায়া মহৰ পৰা মুক্ত হ'বলৈ হ'লে ভগৱানৰ চৰণত শৰণ লোৱাৰ বাহিৰে অন্য কোনো উপায় নাই ভক্তৰ বাবে ভগৱানেই পৰম আশ্ৰয় সেইবাবে ভক্তৰ জীৱন ভগৱানতে সমৰ্পিত হৰিৰ চৰণে হৈছে প্ৰকৃত ভকতৰ মহাধন আৰু হৰিয়েই ভকতৰ জীৱনৰ সৰ্বস্ৰ তাৰপিছত পাঁচ নম্বৰবিলাক দিছে যে চনক চন্দ্ৰ যোগী যাকো দিয়াই সকলো নিগমে তাক বিচাৰি নাপায় তাৎপৰ্য বিচাৰ কৰিব কৈছে চামি বিচাৰ কৰিম বা ব্যা কৰিব কৈছে ব্যাখ্যা কৰা বিচাৰ কৰা একেই কথা তাৎপৰ্য বিচাৰ কৰা ব্যাখ্যা কৰা যদি আহে তথাপি একে কথা হ'ব কিন্তু এইবিলাক তোমালোকৰ অনুসৰণ যেনেকুৱা লিখা থাকে এনেকুৱাই কুৱেশ্যন কাটি দিব তাৎপৰ্য বিচাৰ কৰাই আহিব ঠিক আছে গতিকে উত্তৰটো লিখিম ইয়াৰ বাবে যে আগৰ দিনৰ শাস্ত্ৰসমূহত ভগৱানৰ বিভিন্ন মহিমাৰ বিষয়ে বৰ্ণনা পোৱা গৈছিল কিন্তু এই শাস্ত্ৰত দাঙি ধৰা বৰ্ণনাসমূহ অধ্যয়ন কৰিয়েই ভগৱানৰ প্ৰকৃত সৰু উপলব্ধি কৰাটো সম্ভৱ নাছিল ভগৱানৰ প্ৰকৃত সৰু উপলব্ধি কৰিবলৈ হ'লে ভগৱানক একান্ত মনেৰে আৰাধনা কৰিব লাগিব সেইবাবে সন চন্দ্ৰ যোগীসকলেও ভগৱানৰ সৰু উপলব্ধিৰ বাবে একান্ত মনেৰে ভগৱানক ধ্যান কৰিছিল তাৰপিছত লিখিব যে অৰ্থাৎ কবিয়ে কৈছে যে ভগৱানৰ প্ৰকৃত স্বৰূপ উপলব্ধি কৰিবলৈ হ'লে গভীৰ জপ কৰাতকৈ গভীৰ জপ কৰাতকৈ বা শাস্ত্ৰ আদিৰ অধ্যয়নত নিমগ্ন হোৱাতকৈ শুদ্ধভাৱে ভগৱানক প্ৰাৰ্থনা কৰিব লাগে তাৰপিছত ছয় নম্বৰ কুৱেশ্যন যে বৰগীত চাৰিটা লক্ষণ কৰা ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো এইটো কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট পৰীক্ষাত আহি থাকে যে বৰগীত চাৰিটা লক্ষণৰ বিষয়ে লিখা চত্তৰ লিখিম যে বৰগীত চাৰিটা লক্ষণ হ'ল ক নম্বৰ বৰগীতসমূহ হ'ল শাস্ত্ৰীয় ৰাগ তালযুক্ত গীত তাৰপিছত খ নম্বর দুই নম্বর অৰ্থাৎ খ নম্বৰ যে বরগীত রচনার রচনাশৈলী বোজা ভাষা গ নম্বৰ যে বৰগীতসমূহ সমূহ চৈদ্ধ প্রসঙ্গ অন্তর্গত আর ঘ নম্বৰ যে বৰগীতসমূহ সমূহ হল ভক্তিমূলক তথা ঈশ্বৰৰ মহাত্ম প্রকাশক গীত দিছে ভাষা বিষয়ক দিছে যে এক নম্বৰ দিছে তলৰ দিয়া শব্দকেইটাৰ আধুনিক ৰূপ লিখা চ গতিকে আধুনিক ৰূপ আমাক কি হয় পুৰণি শব্দ দি আছে তাৰ আধুনিক শব্দৰ মিনিং কি হয় এইটো আমাক ক'ব কৈছে প্ৰথম যিটো দি আছে যে নপাবন্ত ইয়াৰ আধুনিক শব্দ হৈছে নাপায় তাৰপিছত দি আছে কেনে আধুনিক শব্দ হৈ যাব ইয়াৰ কিদৰে কেনেকৈ তাৰপিছত আছে ভৈলহ ইয়াৰ আধুনিকটো হৈ যাব হল তাৰপিছত দি আছে তুমি চে ইয়াৰ স্পেলিংটো ভুল হৈ আছে তোমালোকে চাই ল'বা তুমি চে ইয়াৰ আধুনিক হৈ যাব তুমিয়ে বা তুমিহে তাৰপিছত আছে জনেৰ ইয়াৰ আধুনিক হ'ব সকলৰ বা জনৰ তাৰপিছত আছে কয় ইয়াৰ আধুনিক শব্দ হ'ব কয় তাৰপিছত আমাক দিছে যে ব্ৰজাৱলী ভাষাৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা বৰজাৱলী ভাষাৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা আমি উত্তৰ লিখিম যে বৰজাৱলী ভাষাৰ বৈশিষ্ট্যসমূহ হ'ল লিখিম ইয়াত যে বৰজাৱলী ভাষাৰ মূল ভেটি হ'ল মৈথিলী ভাষা পশ্চিমা হিন্দীৰ অপভ্ৰংশ অপভ্ৰংশ বৰজাৱলী ভাষাৰ লগত এই ভাষাৰ কোনো সম্পৰ্ক নাই বৰ্জাৱলী হ'ল এক মধ্যযুগীয়া বৈষ্ণৱ কবিসকলে ব্যৱহাৰ কৰে কৃত্ৰিম সাহিত্যিক ভাষা বৰ্জাৱলী ভাষাটো শক্তিশালী হোৱাৰ উপৰিও পুৰচুৰ স্বৰধৱনী প্ৰয়োগ হোৱাৰ বাবে ই অতি শ্ৰুতিমধুৰ হৈ পৰিছে চ' এইখিনি আছিল আমি নেক্সট ভিডিঅ'ত তোমালোকৰ যিটো নেক্সট অধ্যায় আছে অধ্যায় দুই জিকিৰ আজান ফকীৰে লিখিছে চ' সেইটো চোটাই খুবেই ইম্পৰ্টেণ্ট মই নেক্সট ভিডিঅ'ত তোমালোকৰ সেইটো প্ৰশ্নাবলীখিনি মই তোমালোকৰ লগত ডিছকাছ কৰিম ছ' তোমালোকৰ স্ক্ৰীণত উঠিব তাতে ক্লিক কৰি তোমালোকে চাব পাৰিবা চ' এইখিনি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তোমালোকে ফ্ৰী দি এডুকেশ্যন পাই আছে তোমালোকে চেনেলটো ছাব্সক্ৰাই কৰিবলৈ নাপাহৰিব ঠিক আছে ছ' এইখিনি বাই বাইটেক কেয়াৰ